সপোনবোৰ যেন সৰিয়হৰ ফুল, কথা আৰু আবৃত্তি। ভাস্বতী দেৱী। সপোনটো তুমি দেখা ন? ময়ো দেখিছিলোঁ সপোন। তুমিয়েতো দেখুৱাইছিলা মোক ৰঙীন সপোন। তুমিয়েতো শিকাইছিলা মোক জীৱনৰ প্ৰকৃত অৰ্থ, জীয়াই থকাৰ তীব্ৰ তাৰণা। বাৰিষাৰ মেঘাচ্ছন্ন আকাশত ৰামধেনুৰ সাতোৰং বোলাবলৈ তুমিয়েতো শিকাইছিলা মোক। শৰতৰ আগমনৰ আনন্দত উন্মাদ হ'বলৈ তুমিয়েতো শিকাইছিলা মোক। পুৱতিৰ গান গাই ওলাই অহা আবেলি ঠিক একেদৰেই গান গাই বাহলৈ উভতা চৰাইৰ গান বুজিবলৈ তুমিয়েতো শিকাইছিলা মোক। মইতো জনাই নাছিলোঁ মই যে এজনী ধুনীয়া ছোৱালী। তুমিয়েতো কৈছিলা তুমি দুচকুত কাজল সানিবাচোন, তোমাৰ লাহি দুই ওঠত ৰঙা লিপষ্টিক সানিবাচোন। আহ, কি যে ধুনীয়া লাগিব, মই মৰিয়ে যাম। সেই দিনবোৰ আজি ক'ত হেৰাই গ'ল? আউসীৰ আন্ধাৰে ঢাকি পেলালে সেই দিনবোৰ। কিয় কিয় তুমি মোক ৰঙীন সপোন দেখুৱাই উকা জীৱনটো উকা কাগজ হৈয়ে থাকিব দিলা? কিয় তুমি মোক আধা বাটতে এৰি থৈ গ'লা? এইবোৰ কথা সদায় মনত সাঁচি ৰাখিছিলোঁ, কিন্তু আজি ক'বলৈ বৰ মন গৈছে।